Hello friends, সকলোকে আকৌ এটা মই নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আমাৰ মিচিং মাফলাৰখন মই এই মোৰ মূৰত বান্ধি লৈছোঁ। মানে ফ্ৰেণ্ডছ আজি কি মই কুক হ'ম, কুকমেন, সেইকাৰণে মাফলাৰখন বান্ধি লৈছোঁ যাতে মোৰ চুলি চব্জিত ভাতত নপৰে। আৰু এতিয়া ফ্ৰেণ্ডছ সময় হৈছে 8:55, 9 বাজিব আৰু কিন্তু ঘৰত মই অকলে আছোঁ। আৰু ৰুম চব একদম কিটাৰ খাইছে পূৰা, মানে বৰষুণ দি আছে আজি, সেইকাৰণে কাপোৰখিনি বাহিৰত শুকোৱা নাই কাৰণে ভিতৰতে এই ফেনত শুকুৱাই ৰাখিছোঁ এনেকৈ। আৰু কি ফ্ৰেণ্ডছ এতিয়া 9 বাজিছে কিন্তু বাজিব আৰু মই ঘৰত অকলে আছোঁ। ফেমিলি গ'ল বাহিৰত আৰু ল'ৰাটো নহয়, অকলে আছোঁ। এয়া চাওক আমাৰ কিটচেন, বাচন বৰ্তনো ধোৱা নাই, দিনৰ এনেকৈ পৰি আছে। এতিয়া 9 বাজিছে আৰু কি ক'ম, আমাৰ অসমততো গাঁৱৰ মানুহকেইটা ভাত পানী খাই ভুলেই চাগে, কিন্তু আজি এই গুজৰাটত 8টা বজাত বেলি ডুবে, 1 ঘণ্টা হৈছে বেলি ডুবা, আমি ভাত বনোৱা নাই। প্ৰথমে কি কৰিম, ভাতটো বনাব লাগিব। তো ভাত বনাবলৈতো কুকাৰ ইয়াত পৰি আছে, ধোৱাই নাই। চাউল ধুব লাগিব ন, চাউল ধোৱাৰ কাৰণেও বৰ্তন নাই। এতিয়া কেৰাহীতে আমি চাউলটো ধুব লাগিব। আৰু চাউল আছে দিলোঁ, দিয়ক ধুব লাগিব। চব কি অৱস্থা, কাপ পৰি আছে। আৰু ফ্ৰেণ্ডছে দেখিছে, এয়া এই বেচিনত লগোৱা ঢাকন হয়। এয়া কালি বজাৰৰ পৰা আনিছিলোঁ 80 টকা দি। অনলাইনত 99 দেখুৱায়, কিন্তু অফলাইনত 80 টকা। আৰু এনেকৈ চাউলটো ধুই হৈ গ'ল দেখিছে। হয়তো কুকাৰটো লেতেৰা পৰি আছে, ধোৱা নাই মানে, ইয়াক এতিয়া ধুব লাগিব। এতিয়া আমি মেৰিজ হৈ যাওঁ। এতিয়া কুকাৰত চাউলখিনি দি লওঁ। চাউলখিনি ফাইনেলি এতিয়া ভাতটো উঠাই দিম আৰু উঠাই দিলোঁ। নিজে হৈ থাকিবা দেই। অ'কে টেষ্টেড। আৰু এনেকৈ ফ্ৰেণ্ডছ ভাত উঠাই দিলোঁ। আৰু এতিয়া চব্জি তৈয়াৰী কৰিব লাগিব, দালি আৰু চব্জিটো। এতিয়া কি কৈছিলোঁ, মাছ ন, আৰু মাছ থৈছিলোঁ, যোৱাকালি মাছ। আৰু ইয়াত বিলাহী এটা আছে, বিলাহী লৈ যাওঁ। আৰু কি আছে, কিবা কিবি আছে আৰু কি গম নাপাওঁ। আৰু মাছ আহিছে ফ্ৰেণ্ডছ, কি মাছ গম নাপাওঁ। ফেমিলি যোৱাকালি আনিছিলে আৰু ফেমিলি কাটিছিলে, মই কটা নাই। মাছ বহুত আছে, 3জন মানুহ, ইমানখিনি খাব পাৰিব জানো? আমাৰ ল'ৰা আয়নকৈতো নাখায় এইবোৰ। ইয়াক মই আজি ফ্ৰেণ্ডছ মই মাছটো বইল কৰিম বুলি ভাবিছিলোঁ, কিন্তু ফেমিলিক ফোন কৰি সি কৈছে বোলে বইল কৰিলে সি নাখায়। সেইকাৰণে মই ভাবিলোঁ ঠিক আছে, ফ্ৰাই কৰা যাব, অলপ বেছি নহয়, অলপ ফ্ৰাই কৰিম। তাৰপাছত ইয়াক আলুৰ লগত ইয়াক ধুনীয়াকৈ বনাম। আৰু ইয়াত এটা বিলাহী দিম, পিঁয়াজ দিম। আৰু ইয়াতে 3টা মানুহ, এটা কেইপিচ লগাম, 1 পিচ আয়ন কৰাৰ কাৰণে, আৰু আমাৰ কাৰণে দুটা পিচ, 4 পিচ, 5 পিচ, 4 পিচ মাথা এটা লগাম। এয়া 5 পিচ লগালোঁ, বাকীখিনি কালিৰ কাৰণে হৈ যাব। আকৌ ইয়াক ফ্ৰিজত ৰাখিমগৈ। আৰু কেৰাহীত ধানি তেল,
দিয়া হৈ গ'ল। और एक बार দিব দিম। হৈ গ'ল নে? ইয়াক এতিয়া বদলি কৰি ইয়াক অফ কৰি দিছোঁ। অফ কৰি ইয়াক নমাই ইয়াত দিম। এইটো অলপ ডাঙৰ মানে, এই বানৰ সৰু, ইয়াত ডাঙৰ। পকিব দিম এতিয়া। মাছটো ফ্ৰাই কৰিম অলপ, তাৰপাছত চব্জি হৈ যাব আমাৰ। আৰু অলপ সময় নাই, মাছখিনি জ্বলি যাব। ইয়াতে পিঁয়াজ বহুত ডাঙৰ দেখোন। এটা পিঁয়াজ হৈ যাব, এটা পিঁয়াজ, আলু এটা ডাঙৰ আৰু এটা মিডিয়াম সাইজৰ দুটা হৈ যাব। আৰু কি দিম? একোৱে নাই, বিলাহী এটা আছে। এনেকৈ আমাৰ মাছ ফ্ৰাই এপ্ৰক্স হওঁ হৈ গ'ল। আৰু 1 মিনিটমান লাগিব। আৰু ফ্ৰেণ্ডছ, মই এতিয়া প্ৰথমে আলু কাটি লওঁ। আৰু ফ্ৰেণ্ডছ, এয়া আমাৰ আয়নক আহি পালেহি। ভাত খালি? লোকৰ ঘৰত ভাত খাই আহিলি ন? তই মিছা কৈছা, ভাত খোৱা নাই? ভাত খাইছোঁ। খোৱা নাই? খাইছোঁ। খালেও খাব লাগিব, মই আজি বনাইছোঁ। নহয়, তোৰতো নাখাওঁ। পিঁয়াজ লগাইছোঁ। পিঁয়াজ লগাম, জলকীয়াও লগাম। জলকীয়াটো নাখাওঁ, নহ'লে ভাত নাখাওঁ। নাগা জলকীয়া লগাম, নাগা। নহ'লে ময়ো নাখাওঁ। গম পাই? নাখাওঁ। খাব লাগিব ৰ, খাব লাগিব, খাব লাগিব। এতিয়া কি কৰোঁ? এইটো আদা ৰস অলপ দিব লাগিব। এনেকৈ ফ্ৰেণ্ডছ, আমাৰ মাছ ফ্ৰাই হৈ গ'ল। আৰু চব্জি কাটিও, পিঁয়াজ, আলু, জিঞ্জাৰ আৰু টমাটৰ। এতিয়া ইয়াতে বেলেগ বৰ্তন ইউজ নকৰোঁ। আকৌ তেল এইকেইটা ফ্ৰাই কৰিব লাগিব অলপ, তাৰপাছত একেলগে মিক্স কৰি দিম অলপ সময় পাছত। এতিয়া ফ্ৰেণ্ডছ, তেল পকি হৈ গ'ল। আৰু এই পিঁয়াজখিনি আৰু আলুখিনি অলপ ফ্ৰাই কৰিব লাগিব। ডিপ ফ্ৰাই নহয়, অলপ কি ক'ম, হাফ ফ্ৰাই ধৰক। ষ্টাৰ্ট কৰোঁ। আৰু ফ্ৰেণ্ডছ, পিঁয়াজ কি হৈ গ'ল। এতিয়া আলুখিনি দি লওঁ। এই আলুখিনি মেইন, এতিয়া আলু পকিলে ধৰক চব্জিটো হৈ যাব। চাই লওক পিছৰ পৰা। আৰু ইয়াৰ বিলাহী চব্জিটো হওঁ অৱস্থাত তেতিয়া দিম। আৰু এয়াও একেলগে দিম, তেতিয়া মাছটো খোৱা টাইমত দিম, যেতিয়া এই আলু পকি হৈ যাব। আৰু ইয়াক অলপ অলপকৈ পানী দি এতিয়া ইয়াক সিজাব লাগিব। ইয়াত ঢাকন ইয়াত কৰি আছে, ইয়াত এতিয়া ধুব লাগিব। ধুই লওঁ। আৰু ফ্ৰেণ্ডছ, এতিয়া ইয়াত অলপ পানী দিলোঁ যাতে জ্বলি নাযায়। অলপ জ্বলিছিলে আৰু দেই, বাচি গ'লোঁ। পানী অলপ দিলোঁ, দি এতিয়া ঢাকনটো এনেকৈ অলপ ঢাকি দিলোঁ। আৱাজ কম হৈ গ'ল, আৰু গেছটো অলপ কমাই দিওঁ। তো ভিডিঅ'টো চাই থাকিব ফ্ৰেণ্ডছ। আমাৰ ভাত হৈ গ'ল। এইটো ভাতটো আমাৰ ডাইনিং টেবুলত থৈ আহোঁ।
এয়া আমাৰ সৰু থলো ডাইনিং চৌক চব্জি পকি আছে মাছ দিবলৈ বাকী আছে আৰু এতিয়া অলপ দাল বনাব লাগিব এতিয়া ইয়াৰ আমাৰ দালি বাকচটো কি দালি আছে চাই লওঁ অলপ ৰাজমাহ পৰি আছে চয়াবিন অলপ আছে বেয়া হৈ গৈছে ন এই ৰাজমাহ বগা ৰাজমাহ এইটো কোলা দাল দেখিছে আৰু ৰঙা দাল বনাম ৰঙা দাল অলপ আছে আৰু ইয়াকে বনাই শেষ কৰি দিওঁ দেখাইছোঁ এয়া আমাৰ আইনক দেখাব কৈ আছে হেল্ল' গাইজ ক Hello guys. হাউ আৰ ইউ How are you? মোৰ ভালেই আপোনালোকৰ কেনে বুলি কওক ক'ত I'm in a good canal. আৰু এয়া আমাৰ আইনক আজি ফ্ৰেণ্ডছ ঘৰত আমাৰ আইনক আৰু মই আছোঁ এতিয়া 10টা বাজিব জাষ্ট 10 মিনিট বাকী Papa, Papa, my bus, ক'ত bus, horror my day. My, only silo. বহি ল'লে ভাত খাব লাগিব ধুনীয়াকৈ আজি বনাইছোঁ গম পায় দেই ইয়াত নহৰু আৰু আদৰক মই যিটো খুন্দিছিলোঁ সেইটো পানী দিলোঁ পানীটো অলপ ঘোলাইছোঁ ঘোলাই ইয়াত মই ঢালি দিম সিজি থাকক দিছ ইজ কল্ড দেশী ষ্টাইল আৰু গেছটো অলপ বহাই দিছোঁ আমাৰ আইনকৰ ভোক লগা নাই মোৰ ভোক লগা নাই আবেলি খাইছোঁ লাগিছে ভাত হ'ব আৰু 10 মিনিট হৈ যাব হ'ব আজি আমাৰ ভাতটো মই বনাইছোঁ আজি টেষ্টি হ'ব খাই চাবি মই জলকীয়া লগা নাই 1.5 চামুচ বেছি নিমখ খাব নালাগে আৰু 1 চামুচ হালধি আৰু ইয়াৰ ধনিয়া পাউডাৰ হৈ অলপ জাষ্ট বহুত কমকৈ অলপ দিলোঁ হৈ গ'ল আৰু অলপ এতিয়া সিলাই দিওঁ আৰু এই বিলাহী দিলোঁ আৰু মাছখিনিও দিওঁ একেলগে আৰু উই হেভ ন টাইম মাছো দিলোঁ চব দিলোঁ এতিয়া হৈ থাকক এতিয়া ঢাকি দিওঁ আৰু ফ্ৰেণ্ডছে দেখিছে আগতে কৈছিলোঁ কিমান বাচন বৰ্তন পৰি আছে চাওক প্লেট গিলাচ থালি স্পুন চাওক এইটো ধুব লাগিব উপায় নাই নহ'লে আমি ৰাতি ভাত কেনেকৈ খাম ইয়াতে থৈছোঁ আৰু ইয়াৰ জেগা আছে থালি চব পিচ চলি সমস্ত প্লেটখিনি আজি মানে খাই তালৈকে ধুই হোৱা নাই
আৰু এয়া দেখিছে কাঁহৰ থালি আমাৰ অসমৰ আনিছোঁ। এয়া আজি মই বনোৱা চব্জি, মাছৰ আঞ্জা কম চব্জি কম নে কি ক'ম, ৰেচিপি ক'ম। এয়া ধুনীয়াকৈ বইলিং হৈ আছে, উবালি আছে, আৱাজ শুনিছেই চাগে। তো হৈ গ'ল, এতিয়া মই অফ কৰি দিওঁ। হৈ গ'ল, এতিয়া ঢাকি দিওঁ। তো আজিৰ আমাৰ চব্জি ভাত চব ৰেডি, এতিয়া জাষ্ট খাব লাগে আৰু। ফাইনেলি ফ্ৰেণ্ডছ, এতিয়া আমাৰ ভাত হৈ গ'ল, চব্জি হৈ গ'ল, এয়া দেখিছে। আৰু আমাৰ আইনটো মোবাইলত বিজি হৈ আছে, যিহেতু মডাৰ্ণ বহুত আধুনিক যুগৰ ল'ৰা ছোৱালী ভাত নাখায়। আৰু আমাৰ ফেমিলি ফ্ৰেণ্ডছ আজি বাহিৰত ভাত খাই আহিলে, সি নাখাই বোলে। তো আজি ভাত খোৱা আমাৰ ঘৰত মাত্ৰ মই আৰু আমাৰ আইনটো। শুৰু কৰোঁ ফ্ৰেণ্ডছ।